আপোনাৰ যদি পয়সা আছে তেতিয়াহলে মাটি কিনি আনি বিল হিলহাকুৰ বিলখন পুতক, পুতি পেলে ৰাস্তা বনাওক। আমাৰ ভেটি মাটিৰে ৰাস্তা বনাব নালাগে। আপোনাৰ কাৰণে আমি এখন হেৰি কৰি থৈ দিয়া নাই, আপোনাৰ কাৰণে এইটো আমি সুবৰ্ণ সুযোগ দিয়া নাই। আমি প্ৰতিবাদ কৰিমেই, আপোনাৰ আগত আমি প্ৰতিবাদ কৰিমেই। আপুনি তাৰ কাৰণে আমাক হেৰি দিয়ক, আমাৰ যিখিনি ক্ষতিপূৰণ হৈছে সেইখিনি ক্ষতিপূৰণ আপোনাক আপুনি আমাক দিব লাগিব, আৰু আমাক পুনৰ সংস্থাপন আপুনি দিবই লাগিব। তাৰ পাছতহে আপুনি শিলহাকু বিলত আকৌ এভেকশ্যন কৰিব পাৰিব। কিন্তু যেতিয়ালৈকে আমাৰ পুনৰ সংস্থাপন নহয়, আমাৰ ক্ষতিপূৰণ নহয়, তেতিয়ালৈকে আপুনি এক ইঞ্চিও মাটি আৰু নিব নোৱাৰে। দিছে, প্ৰথমতেতো আমাক চৰকাৰে কোনো ধৰণৰ নটিচ দিয়া নাছিলে। তেওঁলোকে কৈছে আগতে আমি ইয়াতে কিবা পোষ্টাৰ মাৰিছোঁ, বেনাৰ মাৰিছোঁ। যদি পোষ্টাৰ বেনাৰ মাৰিছিলে তেতিয়াহ'লে সেই পোষ্টাৰ বেনাৰ ক'ত গ'ল? আপোনাৰ চৰকাৰৰ বা যি চৰকাৰে আনিছিলে তেওঁৰ দায়িত্ব আছিলে নে নাই? এই আপোনালোকে তিনিমাহৰ মূৰে মূৰে বা দুমাহৰ মূৰে মূৰে এটা ছাৰ্ভে কৰক যে আপোনালোকৰ বেনাৰখন সুৰক্ষিত হৈ আছেনে নাই। যদি বেনাৰখন সুৰক্ষিত হৈ থকা নাই তেতিয়াহ'লে আপোনালোকে লগাওক। কিয় লগোৱা নাছিলে? কিয় ৰাইজক উচতনি দিছিলে এই মাটিত বহক, এই মাটিত বহি পেলাই মাটিখিনি ফিল আপ কৰক? ঠিক আছে, মাটি ফিল আপ হৈ গ'ল, তাৰপাছত আপুনি আহি পেলাই ধুনীয়াকৈ আপোনাৰ কাৰণে আমি এটা সোণৰ দৰ্জা খুলি দিয়াৰ নিচিনা, যিটো আপুনি এক টকাও পইচা খৰচ নকৰি আমাৰ মাটিখিনি, আমাৰ ভেটিৰ মাটিৰে ৰাস্তা বনাই আপুনি কোনোবা পুঁজিপতি বা কোনোবা কোটিপতি মানুহক দিম বুলি ভাবিছে। কাক বিকিব আপুনি? হা, কাক? আমাৰতো আমিও গম পাইছোঁ আপুনি কাক কাক মাটি বিকিছে, কিন্তু আপুনি এটা কথা ভালকৈ জানক, আমি আমাৰ ভেটি এৰি নিদিওঁ যেতিয়ালৈকে আমাৰ ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপন নহয়। আৰু এতিয়াতো আমি কেতিয়াও আপোনাৰ এই দুতলীয়া কথাত ভুল যোৱা মানুহ নহয়। প্ৰথমতে আপুনি আমাক কি কৰিলে, ডিভাইড এণ্ড ৰুল পলিচি খেলিলে, কিন্তু আমিও ভালকৈ বুজি পাইছোঁ আপোনাৰ ডিভাইড এণ্ড ৰুল পলিচিটো। এতিয়া আমি আৰু বুদ্ধু বনাব নোৱাৰে, আমাক মূৰ্খ বনাব নোৱাৰে, আপুনি বহুত সজালে মূৰ্খ আমাক। এতিয়া আপুনি নিজৰ চাওক, আপোনাৰ এই প্ৰত্যুত্তৰ আমি অহা নিৰ্বাচনত দিম, আপুনি চাই লওক। আপোনাৰ যদি পইচা আছে তেতিয়াহ'লে মাটি কিনি আনি বিল শিলহাকুৰ বিলখন পুতক, পুতি পেলাই ৰাস্তা বনাওক। আমাৰ ভেটি মাটিৰে ৰাস্তা বনাব নালাগে। আপোনাৰ কাৰণে আমি এখন হেৰি কৰি থৈ দিয়া নাই, আপোনাৰ কাৰণে এইটো আমি সুবৰ্ণ সুযোগ দিয়া নাই। আমি প্ৰতিবাদ কৰিমেই, আপোনাৰ আগত আমি প্ৰতিবাদ কৰিমেই। আপুনি তাৰ কাৰণে আমাক হেৰি দিয়ক, আমাৰ যিখিনি ক্ষতিপূৰণ হৈছে সেইখিনি ক্ষতিপূৰণ আপোনাক আপুনি আমাক দিব লাগিব, আৰু আমাক পুনৰ সংস্থাপন আপুনি দিবই লাগিব। তাৰ পাছতহে আপুনি শিলহাকু বিলত আকৌ এভেকশ্যন কৰিব পাৰিব। কিন্তু যেতিয়ালৈকে আমাৰ পুনৰ সংস্থাপন নহয়, আমাৰ ক্ষতিপূৰণ নহয়, তেতিয়ালৈকে আপুনি এক ইঞ্চিও মাটি আৰু নিব নোৱাৰে। দিছে, প্ৰথমতেতো আমাক চৰকাৰে কোনো ধৰণৰ নটিচ দিয়া নাছিলে। তেওঁলোকে কৈছে আগতে আমি ইয়াতে কিবা পোষ্টাৰ মাৰিছোঁ, বেনাৰ মাৰিছোঁ। যদি পোষ্টাৰ বেনাৰ মাৰিছিলে তেতিয়াহ'লে সেই পোষ্টাৰ বেনাৰ ক'ত গ'ল? আপোনাৰ চৰকাৰৰ বা যি চৰকাৰে আনিছিলে তেওঁৰ দায়িত্ব আছিলে নে নাই? এই আপোনালোকে তিনিমাহৰ মূৰে মূৰে বা দুমাহৰ মূৰে মূৰে এটা ছাৰ্ভে কৰক যে আপোনালোকৰ বেনাৰখন সুৰক্ষিত হৈ আছেনে নাই। যদি বেনাৰখন সুৰক্ষিত হৈ থকা নাই তেতিয়াহ'লে আপোনালোকে লগাওক। কিয় লগোৱা নাছিলে? কিয় ৰাইজক উচতনি দিছিলে এই মাটিত বহক, এই মাটিত বহি পেলাই মাটিখিনি ফিল আপ কৰক? ঠিক আছে, মাটি ফিল আপ হৈ গ'ল, তাৰপাছত আপুনি আহি পেলাই ধুনীয়াকৈ আপোনাৰ কাৰণে আমি এটা সোণৰ দৰ্জা খুলি দিয়াৰ নিচিনা, যিটো আপুনি এক টকাও পইচা খৰচ নকৰি আমাৰ মাটিখিনি, আমাৰ ভেটিৰ মাটিৰে ৰাস্তা বনাই আপুনি কোনোবা পুঁজিপতি বা কোনোবা কোটিপতি মানুহক দিম বুলি ভাবিছে। কাক বিকিব আপুনি? হা, কাক? আমাৰতো আমিও গম পাইছোঁ আপুনি কাক কাক মাটি বিকিছে, কিন্তু আপুনি এটা কথা ভালকৈ জানক, আমি আমাৰ ভেটি এৰি নিদিওঁ যেতিয়ালৈকে আমাৰ ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপন নহয়। আৰু এতিয়াতো আমি কেতিয়াও আপোনাৰ এই দুতলীয়া কথাত ভুল যোৱা মানুহ নহয়। প্ৰথমতে আপুনি আমাক কি কৰিলে, ডিভাইড এণ্ড ৰুল পলিচি খেলিলে, কিন্তু আমিও ভালকৈ বুজি পাইছোঁ আপোনাৰ ডিভাইড এণ্ড ৰুল পলিচিটো। এতিয়া আমি আৰু বুদ্ধু বনাব নোৱাৰে, আমাক মূৰ্খ বনাব নোৱাৰে, আপুনি বহুত সজালে মূৰ্খ আমাক। এতিয়া আপুনি নিজৰ চাওক, আপোনাৰ এই প্ৰত্যুত্তৰ আমি অহা নিৰ্বাচনত দিম, আপুনি চাই লওক।